Marhaban, Namaste, Assalamu Alaikum, Sastriyakal. Welcome back to my YouTube channel, Name Image Vlogs, and this is your boy Mohammed Mehta Hussain. Finally, after ek dui hafta, chuddho punno din hol chuke, ghoro pa ulwa nasilu. Chuddho punno din bichot aaj ghoro pa ulawa chance palu. Kya na jano police rakhay ne ki kore? Ye private vehicle allowed nahi. Mom bhaisu muk dhorile mo kom rapido wala. Rapido registered kora asile mane bohuta kore. Ek bar mari chhisilu. Bhara kena ka lage rapido. Life ot sob kori samo lage ek bar ek bar. So, bhavilu golli di jao. Kintu golli bilakor obostha olop beya hoye ase panir karone. To bhavilu eta main road e di joye bhalo hobo mor. Bounce kori kori jai thaka to bhalo noy. তো মোক কিছুমানে কলে যে মোৰ বাইকৰ চাইড মিৰাৰ দুখন নাই তো ক'ব বিচাৰিছোঁ যে মই জানো মোৰ বাইকৰ চাইড মিৰাৰ দুখন নাই লং ৰাইড গোৱালপাৰা ৰাইডটোতো মোৰ চাইড মিৰাৰ দুখন নাছিলে কাৰণ মোৰ এখন চাইড মিৰাৰ ভাঙিছে মই এজন মোৰ ফ্ৰেণ্ডৰ বিয়াত যাওঁতে কোনোবাখন গাড়ীয়ে বেক কৰোঁতে মোৰ গ্লাছখন ভাঙি দিলে ৰাইট চাইডৰ তো সেইকাৰণে মোৰ গ্লাছখন খোলা আছে ৰাইট চাইডৰ গ্লাছখন ছিংগল নাহে বোলে পেয়াৰত ল'ব লাগে এতিয়া ৰখি আছোঁ যেতিয়া পইচা হ'ব দুটাই ল'ম দুটাই লৈ পেলাই দুটাই লগাম এতিয়া এটা লগাই ৰাখিলে বেয়া লাগে এনফিল্ডত এটা লগাই ৰাখিলে বেয়া লাগে স্কুটি ধুতি হ'লে লগাই ৰাখিলোঁ এম এটা পূৰা বহুত কষ্ট কৰিছে দেই এই লকডাউনত এইবিলাক মানুহক দেখিলে বহুত দুখ লাগে মোক তো যদি হওক ৰ'দ ওলাইছে ইমান দিন পিছত আশা কৰোঁ এনেকুৱা ৰ'দটো যেন বহুত জোৰে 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 নিজৰ ভল্টেজটো বঢ়াই দিয়ক আৰু পানীখিনি শুকাই দিয়ক ব্ৰহ্মপুত্ৰত জলদি জলদি ব্ৰহ্মপুত্ৰখনৰ পানীটো শুকাই গ'লে ভাল হ'ব তো আমি গৈ আছোঁ এতিয়া অলপ শিলপুখুৰী পিনে শিলপুখুৰী পিনে মোৰ আৰু এটা ঘৰ আছে তো এই ঘৰটো বহুত দিনৰ পৰা বন্ধ হৈ আছে তো ভাবিলোঁ অলপ ঘৰটোত যাওঁ যাই পেলাই চাই আহোঁ কেনে অৱস্থা হৈ আছে নে মকৰাই নিজৰ ঘৰ বনালে মোৰ ঘৰটো তো চলো মেৰে সাথ আৰু থোৰা দেখো লকডাউনকে বাদ অলপ গুৱাহাটী কা হালত কেঁচা হে খালি গৈ মোৰ ঘৰটো একচুৱেলি চিনিগুটি ন শিলপুখুৰীয়ে এৰিয়াটো শিলপুখুৰীয়ে হয় ভিতৰতো চিনিগুটি বুলি গৈ তো ইয়ে যে ঘৰ হে তো ইয়ে ঘৰ আমাৰে আব্বা জান কা হে মতলব মেৰে আব্বা জান ইধৰ ৰহে হে বড়ে হুৱে হে পঢ়াই কিয়ে হে আমাৰে আব্বা জান ইয়াৰ কে লোকেল আদমী হে উজান বজাৰ কে লোকেল আদমী চিনিগুটি উজান বজাৰ আর হাম যে হয়ে ও হয়ে আপনি সরাপট্টি কে লোকে লাগে কিন্তু হম উধার বড়ে হুয়ে হ্যাঁ উধার স্কুলিং কিয়া হ্যাঁ উধার কলেজিং কিয়া হ্যাঁ যো ভি হো তো ফাইনালি রোদ তো দেখি বহুত ভাল লাগি আছে এনেকা রোদত মোটো ব্লগিং করা মজাই বেলেগ তো অকণমান টাইম রখিম নিজৰ ঘৰত তাৰপাছত ইয়াৰপৰা ওলাই পেলাই ভিডিওটো আকৌ কণ্টিনিউ কৰিম ঘৰটো খিৰিকি চিৰিকিবিলাক খুলি দিওঁ অলপ গেছ টেছ হৈ আছে আমি ওলাই আহিলোঁ আমি মানে মই ওলাই আহিলোঁ মোৰ এইটো ঘৰৰ পৰা ওলাই পেলাই এতিয়া ভাবিলোঁ অলপ উজান বজাৰ ঘাটটো চাই আহোঁ ৰ'ব ইমান বানপানী কমিলে নে বাঢ়িলে ইমান দিন পিছত ওলোৱা চান্স পাইছোঁ দিহে অলপ ফুৰি যাওঁ আমাৰ গভৰ্ণমেণ্টটো বহুত যুঁজি আছে কৰোণাক লৈ হেডছ অফ টু দ্য ফ্ৰণ্ট লাইন চলজাৰ্ছ ডক্টৰ্ছ পুলিচমেনছ যিমান যি মানুহ আছে যোনবিলাকে যুদ্ধ কৰি আছে কৰোণাক লৈ
মোৰ নিজৰ ঘৰৰ পৰা ডক্টৰ আছে দুটা তিনিটা চৈধ্য দিন ডিউটিত থাকিব লাগে আকৌ চৈধ্য দিন কোৱাৰেণ্টাইন হৈ থাকিব লাগে তো বহুত প্ৰব্লেম ইহঁতক মেকুৰীয়ে ৰাস্তা কাটিছে সেইকাৰণে গাড়ীখন ছাইড কৰি দিছে কোনে কোনে মানে বাৰু এইটো মেকুৰী ৰাস্তা কাটিলে বেয়া বুলি মই ইমান নামানো সেই মেকুৰী ৰাস্তা কটা এটা শালিকা দুটা শালিকা দেখা তো অলপ ইয়াতে ৰখি দিওঁ ঘাটত ৰখিলোঁ ৰখি পেলাই এটা এটা ঠাণ্ডা ল'লোঁ চিয়াৰ্ছ ব্ৰাদাৰ বহুত দিন হৈছে আমি নিজৰ ফ্ৰেণ্ড চাৰ্কেলৰ লগত বহিব পৰা নাই এই কৰোণাৰ কাৰণে বাহ লগাই দিছে আমাক কৰোণাই বহুত দিন হম ভুল চুকে বেক চাইডে আছে মোৰ ক'ত আছে বে আছে ব্ৰহ্মপুত্ৰ বহুত পানী বাঢ়িছে দেখিলে আপোনাৰ ওলাই পেলাই এতিয়া ঘৰৰ ফালে যাই আছোঁ বোলে গম পালে ৰিলিটিভ আহিছে আমার সঞ্জিত ভাইয়ের বাইকখনের অবস্থা অল্প বেয়া দেখিছো অকল কুলেন্টে ফুল হয়েছে বাকি সব বেয়া হয়েছে স্টার্ট দি থাকিবি বে যাব দে ফোন হয়ে গেল খালি हम लोग भी थोड़ा फालते हैं हमारे संजीत भाई मंजिल आ ही गई संजीत भाई घर यहाँ लेफ्ट साइड घुसी जाए संजीत भाई मैं घुसी जाए घर सीधा सीधी बाय बाय तो हम जाएंगे सीधा আমি আহি পাই গ'লোঁ গুৱাহাটী ক্লাব চাৰ্কেল ছিগনেলত ৰখাইছে আমাক ছিগনেল দিলে আমি এতিয়া যাওঁ থেংক ইউ যিয়ে হওক ভিডিঅ'টো আৰু দীঘল নকৰোঁ ভিডিঅ'টো আমি শেষ কৰোঁ এইখিনি জেগাত তো আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব আৰু মোৰ ইনষ্টাগ্ৰামত মই পল এটা দিছোঁ পল যে নেক্সট ভিডিঅ' মই এনফিল্ডৰ মাইলেজ টেষ্টৰ ওপৰত বনাম নে হিমালয়ানৰ ৰিভিউ এটা দিওঁ ৰিভিউ ভিডিঅ' দিয়ে মই এতিয়ালৈ কোনো বাইকৰ ৰিভিউ ভিডিঅ' দিয়া নাই নিজৰ বাইকৰো দিয়া নাই বাৰু তো ইনষ্টাগ্ৰামৰ লিংকটো মই তলত দি দিম মোৰ চেনেলৰ যাব আজি ৰাতিৰ ভিতৰত পলটো শেষ হ'ব তাতে পলত দি দিব কিমান কি চাব বিচাৰে আপোনালোকে মাইলেজ টেষ্টৰ হিমালয়ান ৰিভিউ তো নেক্সট ভিডিঅ' তাৰে ওপৰতে আহিব Till then, stay safe, stay at home, do whatever you want to do, just don't trouble your mom. Bye-bye.